হেল্ল' আজি আমি আমাৰ নতুন ভিডিঅ' এটাৰ কামৰ কাৰণে জিমি চেনেলৰ পৰা পাব ভিডিঅ'টো টাইপছ অফ ফ্ৰেণ্ডছৰ শ্বুটিঙৰ কাৰণে দৰং জিলাতে বাৰু মঙলৈ পৰা অলপ দূৰত জনাৰাম চকত আমি উপস্থিত হৈছোঁ আহি গোটেইকেইটা আৰু আহি আছে বাকী মানুহ। তাৰপিছত আজিৰ পৰা কাম আৰম্ভ কৰিছোঁ শ্বুটিঙৰ। ইয়াত এটা ষ্টেডিয়ামৰ শ্বট আছে, এইটো ষ্টেডিয়ামৰখিনি আজি কৰিম। এটা আড্ডা চিন বেছিকৈ নিদিওঁ, সেইটোৰ ওপৰত এটা ব্লগ আজি প্ৰথম মানে কৰি দিম আৰু, আপোনালোকে বেয়া নাপায় যদি। চাই থাকক, দেখাই যাম গোটেইখিনি বস্তু বাৰু কেমেৰাৰ পিছত কি কি চলে বলক। এতিয়া আমি আমাৰ আজি লোকেশ্যন পাই গৈছোঁ, ষ্টেডিয়াম জনাৰাম চক দাহি ষ্টেডিয়াম। এইটো ইয়াতে হ'ব আজিৰ কি ক'ম দৃশ্যগ্ৰহণ। আৰু গোটেইখিনি আহিছে, আৰু আহি আছে মানুহ এতিয়ালৈ অহা নাই, আৰু তিনিজন আহি আছে। ইয়াত আকৌ কেইজন আছে, আমি চাৰিজন আহি আছে। অলপ চাই লওঁ বস্তুখিনি, তাৰপিছত আৰম্ভ কৰি দিম কাম। বতৰটো ৰাতিপুৱা বৰষুণে দিছিল, এতিয়া অলপ ডাৱৰীয়া হৈ আছে, বৰষুণ নিদিব লাগে। স্ক্ৰিপ্ট পঢ়া হৈ আছে আমাৰ যিহেতু চাহিফালে, আমাৰ আৰু এইফালে লালা আমাৰ দুৰ্দান্ত এক্টৰ এইফালে উপস্থিত আছে। ষ্টেডিয়ামত ইয়াতে আমাৰ আড্ডাবিলাক আৰম্ভ হ'ব, আমাৰ ডেকা চেঙা চামৰ যিটো সেইটো আমি দেখাম। ইয়াৰ পৰা সৃষ্টি হ'ব বহুত পথাৰ, ইয়াৰ পৰা বহুত কি ক'ম আৰু, ইয়াতে যিমান যি সভ্য আছে, বেয়া আছে, যি আছে, আমাৰ গোটেইখিনি আৰম্ভ হ'ব ইয়াতে। মই বিপ নলগাওঁ, বিপ নলগাওঁ, আমি চব ইয়াতে ইয়াৰ পৰা হ'ব, একদম ৰিয়েলিটি আৰু, লিমিট ক্ৰছ নকৰোঁ। কিন্তু গোটেইখিনি যিমান আমাৰ উৎপত্তি হ'ব, সৃষ্টি হ'ব, চব আমাৰ প্ৰথমতে আড্ডাৰ পৰা হয়। আড্ডা নহ'লে একো নাই, আড্ডাটো এটা কি আলোচনা আৰু আমাৰ ডেকা সেইটো চিনি ইয়াতে হ'ব। ভিডিঅ'টো সেইখিনি আড্ডাই না, সেইখিনি আড্ডাই আড্ডাই দিয়ে চব আৰম্ভ হ'ব। ইফালে কেমেৰা দেৱতা, ইফালে আমাৰ স্পট বয়, মোৰ মেনেজাৰ কণ্টেক্ট কৰিলে তাক কৰিলে নাম্বাৰটো, হোৱাটছএপটো বাহিৰে ফেচবুক পেজ টুইটাৰ চুইটাৰ চব সি চলায়। গতিকে আৰম্ভ কৰিম আৰু, মানুহবিলাক আহি চাই থাকক। হেল্ল' তো ইয়াতে চব উপস্থিত হৈছে আহি, আমাৰ এক্টৰ আধামৰা অভিজিত চহৰীয়া, আৰু আমাৰ স্পট বয় মৃণাল, তাৰপিছত ইফালে আমাৰ ডিৰেক্টৰ চাহাব যিনি চব আহি উপস্থিত হৈছে। এইটো পাৰ্থ প্ৰতিম ভৰদ্বাজ, লালা পৰিচিত, আৰু এইটো হেৰি নালাগে মোৰ চেনেলৰ পৰা যাব এইটো, তাৰপিছত এইটো কৌশিক ডেকা, তাৰপিছত এইটো হেৰি ভাৰ্গৱ ঠাকুৰীয়া, আৰু ডিংকু ষ্টাইলিছ, আৰু এইফালে কেমেৰা দেৱতা, এইখিনি গোটেইখিনি আহি উপস্থিত হৈছোঁ ষ্টেডিয়ামত জনাম চক দৰঙৰ। তাতে আমি আজি ভিডিঅ'টো আৰম্ভ কৰি দিম আৰু, এতিয়া চব ৰেডি, চবে ড্ৰেছ চেছ কৰি ৰেডি হৈ আছে, চাই থাকক, দেখাই যাম আপোনালোকক কেনেকৈ হয় এটা ভিডিঅ'। আৰু ইফালে চলি আছে এতিয়া আমাৰ পাৰ্থপ্ৰতিম ভৰদ্বাজক মেকআপ কৰা ভয়ংকৰ ৰূপ লৈছে, এটা ভয়ংকৰ ৰূপ লৈছে, তাৰপিছত চাই থাকক ইফালে আমাৰ লগত আজি উপস্থিত আছে ভাৰ্গৱ ঠাকুৰীয়া, কিবা এটা কৈ দিবা নেকি আজি প্ৰথম এক্সপিৰিয়েঞ্চ আমাৰ লগত লাগিছে, বহুত ৰ'দ দিছে আচলতে। এতিয়া অলপ আগতে বেছি ৰ'দ নাছিলে, কিন্তু এতিয়া বহুত ৰ'দ দিছে, অলপ দিগদাৰ হ'ব, চাই লওঁ কি কৰিব পাৰি। আৰু এইফালে আৰম্ভ হৈ গৈছে কামবিলাক, এইটো পাবজি মেন, এইটো এইফালে আমাৰ আড্ডা চলি আছে ষ্টেডিয়ামত। বিষ্ণু যদি বেছ বৰুৱা এটা পদ্ম ভাঙৰু বয়,
আর এফালে ডিরেক্টর হল ডিরেকশন কৃষ্ণে গিয়া জিমি লিরিক্স কি মানে হেৰি স্ক্রিপ কৃষ্ণে জিমি ক্যামেরা কোন জিমি মিউজিক কোন জিমি এডিট কোন জিমি অ্যাক্টিং কোন জিমি ম্যানুয়াল কার জিমি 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 আর গতিকে এফালে আমার হেৰি হৈ গৈছে এই বস্তু জিমি রাখুদার লব আরম্ভ করেছে লাহে লাহে গতি সব ইয়ে করব এই তুমি যি কল এই তোমার ইমেজের কথা আছে আর যাব আর এই শ্বুটিং চলি আছে, বহুত গরম রোদ, কিন্তু উপায় নাই, করবো লাগবে, কারণ আজি নকলে দিগদার। আজি আসলে বরষুণের কারণে মানে শ্বুটিং বন্ধ হব বলে ভাবছিল, কিন্তু যেহেতু রোদের কারণে বন্ধ হব লাগে, এটাই দরকে আগে যে দেখাই খাই পার্থ জ্যোতি বেজবৰুৱা, সরি লালা জ্যোতি বেজবৰুৱা, পার্থ তো মই তারপর এইটা কি বস্তু এইটা মোবাইল নাকি? ইফালে আমার তো আজির প্রথম প্রথম দিনের কার্যসূচী অন্ত পড়ছে বলে ঘোষণা করছো আমি, এটা আমি এড়িম, এটা তুমি মনে থাকা আমি এটা এড়িম, এই যাব ওলাইছো সব, এইফালে আমার ভাগত ঠাকুরিয়া টিপা খোয়া যাবলো ওলাইছো আমি, গতিকে বাই বাই, আকৌ কালি লগ পাম। তিনটাই বাজিল, আহি পাইছো ইয়াতে টিউশন মাষ্টৰ বাদ বিচাৰি আছে, এতিয়া আৰম্ভ কৰিম, আকৌ আৰম্ভ কৰাৰ পিছত এবাৰ দেখাই দিম, বাই বাই। আৰু এয়া আজি দ্বিতীয় দিনাৰ কাৰ্যসূচী আৰম্ভ হৈ গৈছে, আমাৰ এক্টৰবিলাকে এইফালে আছে আহিব, এতিয়া ৰেম্প ৱাক কৰিব, আৰু ইয়াতে আমাৰ জিমি জিমি কুমাৰ দায়া, আমাৰ ৰাকুদাৰ নতুন ভাৰ্জন, আৰু এইফালে আমাৰ দাদা, চব ৰেডি হৈ আছে ইয়াতে।